প্রীতি মালিকাৰ সমূহ দৰ্শকলৈ ববিতা শৰ্মাৰ ইংলেণ্ডৰ পৰা নমস্কাৰ। নিশ্চয় আচৰিত হৈছে প্ৰিয় দৰ্শক, আজি আমি অতি আনন্দিত যে আপোনালোকৰ প্ৰিয় গীতি মালিকা অনুষ্ঠানটি আমি পৰিৱেশন কৰিবলৈ ওলাইছোঁ বিদেশৰ সুন্দৰ পৰিৱেশত। শ্ৰোতা দৰ্শক, আপোনালোকে জানেনে আজি এই গীতি মালিকা অনুষ্ঠানটি প্ৰচাৰ হোৱাৰ লগে লগেই 50তম খণ্ড পূৰ্ণ কৰিলে। আপোনালোকৰ মৰম চেনেহ অনুপ্ৰেৰণাই যে আমাৰ উৎসাহ, আৰু আপোনালোকক আনন্দ দিবৰ বাবেই আজি আমি উপস্থিত হৈছোঁহি লণ্ডনৰ পৰা 300 মাইল আঁতৰত অৱস্থিত হেক্সাম নামৰ ঠাইত, য'ত ইংলেণ্ডত বাস কৰা অসমৰ চিকিৎসকসকলে আয়োজন কৰিছে এটি সংগীত অনুষ্ঠান। আৰু এই সংগীত অনুষ্ঠানত অংশগ্ৰহণ কৰিবলৈ নিমন্ত্ৰিত হৈছে এজন বিশেষ ব্যক্তি, আৰু আজি আমাৰ 50তম খণ্ডত আমাৰ লগত আছে সেই বিশেষ ব্যক্তিগৰাকী। তেখেত আপোনালোকৰ আমাৰ সকলোৰে অতি প্ৰিয় গীতিকাৰ, সুৰকাৰ, গায়ক। কোন বাৰু তেখেত, ধৰিব পাৰিছেনে? তেখেত হ'ল আমাৰ সকলোৰে মৰমৰ, শ্ৰদ্ধাৰ দ্য ওৱান এণ্ড অনলি ডক্টৰ ভূপেন হাজৰিকা। বিদেশত নিজ দেশৰ ব্যক্তিক লগ পালে ভাল লাগে, তাতে আকৌ যদি সেই ব্যক্তি শিল্পী হয় আৰু সেই শিল্পী যদি ভূপেন হাজৰিকা হয়, তেনে আহক প্ৰিয় দৰ্শক, আমি লগ পাওঁ বিদেশৰ মাটিত আমাৰ মৰমৰ ভূপেন দাক। কহুঁৱা বন মোৰ শান্ত মন, আল ফুল হাতেৰে লোৱা সাৱতি, এটি এটি ধন যেন কুটাৰে ধন, এনে হেৰুৱালে নাহে উভতি। কহুঁৱা বন মোৰ শান্ত মন, আল ফুল হাতেৰে লোৱা সাৱতি। নীলা আকাশৰ একোটি তৰা, হঠাতে খহি খাবতে ধৰা, ঘিটমিট এন্ধাৰৰ নিমাত ৰাতি। প্ৰিয় দৰ্শক, বিদেশৰ মাটিত আমি আমাৰ মৰমৰ ভূপেন দাক লগ পাওঁ। আহক নীলা ভূপেন দা, আপোনাক আমাৰ গীতি মালিকা অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। ধন্যবাদ ববিতা, মই তোমালোকৰ এই জনপ্ৰিয় অনুষ্ঠানলৈ নিমন্ত্ৰিত হৈ মই ধন্য মানিছোঁ, কাৰণ এই প্ৰগ্ৰামটো মোৰ খুব প্ৰিয়। ভূপেন দা, আপুনি ইয়ালৈ ইমান ব্যস্ততাৰ মাজতো ইয়ালৈ আহিবলৈ কেনেকৈ সময় কৰিলে? বিলাতৰ পৰা প্ৰায়ে মই অনুৰোধ পাওঁ, পিছে হোৱা নাছিল নানা কামত। এইবাৰ কিন্তু লোভ দুটা হ'ল, এটা হ'ল যে মেডিচিন আৰু মিউজিকৰ কি সম্বন্ধ, সেই বিষয়ে মই কিখিনি অনুভৱ কৰোঁ সেইখিনি এখন ডক্টৰছ কনফাৰেঞ্চত, আৰু সেই ডক্টৰসকল প্ৰায় সকলেই অসমৰ পৰা অহা। তেওঁলোকে এই ছেমিনাৰখন পতাত মই ইণ্টাৰেষ্টিং যেন পালোঁ। তাৰপিছত গানটো গাব লাগিবই, আমাৰ অসমীয়া সমাজত বা অসমৰ অসমবাসী সমাজ বা অন্যান্য সমাজেও ব্ৰিটিছ সমাজৰ সন্মুখতো গান গাবই লাগিব, আৰু কাইলৈ গাম। আপুনি কি কি গান গাব বুলি ভাবিছে এতিয়া তৎক্ষণাত? তুমি কি ভাবিছা, সাগৰ সংগমত গাব লাগিব বুলি ভাবিছা নে? নিশ্চয় ভাবিছোঁ, বা কিবা এটা ৰোমেণ্টিক বিমূৰ্তমূৰ্ণিষাটো, মোৰো ঠিক তেনেকৈ ভাবি লৈ কাইলৈ গাম। ভূপেন, আপুনি এই ফাংচনৰ কাৰণে এটি বিশেষ গীত লিখিছে নেকি? অঁ, দেখিছোঁ বহুত ঠাইৰ পৰা বহুতো মানুহ আহিছে, দম্পতি নাম সুন্দৰ সুন্দৰ ডাক্তৰ দম্পতি আহিছে, আৰু আজি সেইকাৰণে মই শেষ কৰিছোঁ এটা গীত। সেই গীতটোত কেলেণ্ডাৰৰ নিচিনা বস্তু, সেইটোত বৰ ডাঙৰ ফিলচফিও নাই, এই আজিৰ সন্ধিয়া মেলাটোত মোৰ কেনে লাগিছে। আৰু অকণমান গুণগুণাই দিবনে সেই গীতটি? নিউকাছল চহৰৰ টাইন নৈৰ পাৰতে খেলিলা সন্ধিয়া বেলা, ইত্যাদি ধৰণৰ। তাৰপিছত কাক কাক দেখিলোঁ, কোন কাৰ কি নাম, সেইবিলাক বিচৰা খুচৰাৰ কথা আছে। এনেকৈ এইটো যাতে ডায়েৰীৰ নিচিনা থাকিব পাৰে, যে টাইন নৈৰ পাৰত
মোৰ ভৰলুমুখ লাগিছে টাইনখন, টাইনৰ মুখত, টাইন নামো টাইন মাউথ মানে ভৰলুমুখৰ নিচিনা, আৰু সাগৰখন ওচৰতে লুইটৰ নিচিনা লাগে। গতিকে সেই সন্ধিয়াটোক অমৰ কৰিবৰ কাৰণে ডায়েৰী নিচিনা এটা গীত লিখিছে। বিদেশৰ ফাংচন আপুনি বহুতো কৰিছে, তেতিয়া আপোনাৰ অসমৰ ফাংচনলৈ মনত পৰেনে? তাত আপুনি বহু ৰাতিলৈ গীত গায়। পৰে পিছে যেতিয়া ৰাতি হয়, বিদেশত যেতিয়া ৰাতি হয় গীত গাই গায় তেতিয়া এনেকুৱা এনে লাগে যেন মই সেই নাজিৰাৰ আমুক ল'ৰাটোক দেখিছোঁ, ইয়াত তামুক দেখিছোঁ, ভৰলুমুখৰ ৰাতি এই চেয়াৰখনৰ ওপৰত লৈ থকা আইতাবিলাক, 3 বজালৈকে ভূপেন হাজৰিকা অহা নাই, সেইবিলাক কথা মনত পৰে। মনত পৰে পৰি দুখো লাগে অলপ, যে সেই এনথুজিয়াজম, সেই হেৰিবিলাক আজি লাহে লাহে নানা কাৰণত কমি আহিছে, সেইটো মনত পৰে। আৰু এইবিলাকত, এইবিলাক ঠাইত যেতিয়া গাওঁ তেতিয়া একেবাৰে সেই দে যেন সকলো ফালে উন্নতি হৈছে, তেনেকুৱা যেন লাগে। গতিকে কণ্ট্ৰাষ্টটোত বিশ্লেষণ কৰি ভাবোঁ যে কি এই মিলেনিয়ামৰ পৰা সিটো মিলেনিয়ামলৈ যিবিলাক ল'ৰা ছোৱালী উঠিছে এতিয়া, সিহঁতে কি কৰিব, সিহঁতে কি গাব, বা সিহঁতক কি কোনখিনি ৰাখি থৈ যাম, বা কোনখিনি তেওঁলোকে পাহৰি যাব, এইবিলাক কথা ভাবনা চিন্তা হয়। গানটো গাই যাওঁ আৰু, গান গালে মানুহে এতিয়াও বয়সে মোক আঁচোৰ মাৰিব পৰা নাই কণ্ঠটোত, এইটো মোৰ ভাগ্য আৰু ৰাইজৰ আশীৰ্বাদ আছে কাৰণে বোধহয় মই এতিয়াও এক্টিভলি গান লিখি আছোঁ, গান লিখি যাম, সুৰ দি যাম, আৰু অনা অসমীয়াৰ মাজত আমাৰ অসমত কি ক্ৰিয়েশ্যন হ'ব পাৰে সেইবিলাক যাতে দাঙি ধৰিব পাৰোঁ, এইটোৱেই ইচ্ছা লৈ আহিছোঁ। ভূপেন্দাৰ লগত আৰু বহুতো কথা আছে, কিন্তু তাৰ আগতে আৰু এটি গীত শুনো।
ৰজালী ছবিৰ যোগেদি আপোনাৰ সংগীতে গোটেই ভাৰততে জোৱাৰ তুলিলে। দৰমীয়াটো আমি একে শিহৰণে পাওঁ। এইবাৰ এম এফ হুছেইনৰ গজে গামিনীত সংগীত পৰিচালনা কৰি আপুনি নিশ্চয় আশাবাদী? মই আশাবাদী মানে প্ৰথম কথা, মই 42 বছৰ আগৰ পৰা মোৰ লগত বন্ধুত্ব আছে হেৰিৰ, আমাৰ এম এফ হুছেইনৰ। তেওঁ 2খন ডকুমেণ্টেৰি কৰিছিল, পৃথিৱী বিখ্যাত মানুহ তেওঁ। এতিয়া ইট ইজ এ ব্ৰেণ্ড নেম, পিকাছ যেনেকুৱা তেনেকুৱা হুছেইন মানে। সেই মানুহজনে হঠাৎ মোৰ তাত মাজে মাজে মোক পায়, মই পাওঁ, পুৰণি কথা পাতোঁ। কিন্তু সিদিনা হঠাৎ লণ্ডনৰ পৰা ফোন কৰি পেলাই, আজি 6-7 মাহ আগতে কৈছে যে মই ফুল লেংথ ছবি বনাম গজগামিনী। এই ছবিত গীতো আছেনে অকল আৱহ সংগীত আছে? আৱহ সংগীত আছে, গীতো আছে। গীতো আছে, গীত নোগোৱা মানে লিপ নিদিয়া গীত আছে, আৰু এনেই এটমছফিয়াৰিক গীতো আছে। আপোনাৰ মনত আছেনে তাৰে দুখাইমান? এটা এটা হেৰি দি দিছোঁ, চবেই মানে বিচাৰিছে, অলপমান হাতীৰ লগত সম্বন্ধ আছে অলপমান। তেতিয়া মই এনেই গুণগুণাওঁতে লিয়েন মাকাওটো গুণগুণাইছিলোঁ। তে সেই লিয়েন মাকাওটো কৈছিল, তুমিয়ে গাব লাগিব, তোমাৰ ভইচত লাগে। আৰু তেতিয়া মাধুৰীৰ হতুৱা প্ৰথম ইন্ট্ৰডাকশ্যনটো দিম, এগৰাকী নাৰী 20th century কি, আৰু এই নাৰীগৰাকী যি 5টা শতাব্দীত মানে 2000 বছৰ, এবাৰ ক্লিঅ'পেট্ৰা আহিছে বা আহিছে ক'ৰবাত টেগ'ৰৰ তালে যেতিয়া আহিছে, তেতিয়া অভিচাৰিকা হৈ আহিছে। তাত মই বঙালী একেবাৰে প্ৰিয় ৰবীন্দ্ৰ সংগীতক মই ইম্পৰ্টেঞ্চ দিছোঁ। গতিকে আৰু ক্ৰিয়েটিভ যিখিনি গেপ আছে সেইবিলাক মই ক্ৰিয়েটিভলি ৱেষ্ট আৰু ইষ্টৰ সমন্বয় ৰাখি এতিয়া 20th century যিখিনি কৰিছোঁ, এতিয়া লাষ্ট মিলেনিয়ামৰ শেষলৈকে যিখিনি, সেইখিনিও সেইখিনি মই ৰিপ্ৰেজেণ্ট কৰিছোঁ এবষ্ট্ৰেক্ট মিউজিকেৰে। প্ৰিয় দৰ্শক, এইখিনিতে আমি ভূপেন দাৰ সৈতে এটি গীত শুনো আহক। মানুহে মানুহৰ বাবে যদিহে অকণো নেভাবে, অকণি সহানুভূতিৰে ভাবিব কোনে নোকোৱা সমনীয়া। মানুহে মানুহৰ বাবে যদিহে অকণো নেভাবে, অকণি সহানুভূতিৰে ভাবিব কোনে নোকোৱা সমনীয়া। মানুহে মানুহৰ বাবে ¶¶
মানুহে মানুহক বেচিব খুজি মানুহে মানুহক কিনিব খুজি মানুহে মানুহক বেচিব খুজি মানুহে মানুহক কিনিব খুজি পুৰণি ইতিহাস দোহাৰিলে ভুল জানো নহব কোৱা সমনীয়া মানুহে মানুহৰ বাবে যদিহে অকণনে ভাবে অকণি সহানুভূতিৰে ভাবিব কোনে নকোৱা সমনীয়া মানুহে মানুহৰ বাবে দুৰ্বল মানুহে যদি জীৱনৰ কোবাল নদী পাৰ হয় তোমাৰ সাহস তুমি হেৰুৱাবানো কি দুৰ্বল মানুহে যদি জীৱনৰ কোবাল নদী পাৰ হয় তোমাৰ সাহস তুমি হেৰুৱাবানো কি মানুহ যদিহে নহয় মানুহ দানৱ কাহিনীও নহয় মানুহ মানুহ যদিহে নহয় মানুহ দানৱ কাহিনীও নহয় মানুহ যদি দানৱ কাহিনী বা হয় মানুহ লাজ পাব কোনে নোকোৱা সমনীয়া মানুহে মানুহৰ বাবে যদিহে অকণনে ভাবে অকণি সহানুভূতিৰে ভাবিব কোনে নোকোৱা সমনীয়া মানুহে মানুহৰ বাবে যদিহে অকণনে ভাবে অকণি সহানুভূতিৰে ভাবিব কোনে নোকোৱা সমনীয়া মানুহে মানুহৰ বাবে বাৰু ভূপেন দা আপোনাৰ সুদীৰ্ঘ সংগীত জীৱনৰ সাফল্যৰ কাৰণ কি বুলি ক'ব পাৰে আঁৰত বোধহয় মোৰ সাধনা আছে আৰু মা দেউতাৰ আশীৰ্বাদ আছে মা দেউতাকে গীত মাত খুব ভাল পাইছিলে মায়ে গাইছিলে আৰু দেউতাই বৰগীত চৰগীত বৰ নাজিৰাৰ মানুহ নহয় খুব সুন্দৰ আছিল হেৰি কৰিছিল আৰু সংস্কৃত খুব ভাল জানিছিল তেওঁ পঢ়াইছিল বিমলা চলিহা আদি তেওঁৰ ছাত্ৰ আছিল গতিকে ঘৰখনতে এটা মৰম পাইছিলোঁ আপোনাৰ প্ৰথম সংগীতৰ লগত কেনেকৈ আকৰ্ষিত হোৱা মনত পৰেনে প্ৰথম দিনটো বা তেনেকুৱা ধৰণৰ প্ৰথম দিনটো মনত পৰে সেইটো চাইকেলত লৈ গৈছে দেউতাই কটন কলেজিয়েট হাইস্কুললৈ তাত মই পাঁচ বছৰীয়া একো নাজানো এটা মুগাৰ কিবা কুৰ্তা পিন্ধাই দিছে আৰু ধুতি পিন্ধাই দিছে আৰু বেঞ্চ এখনত তুলি দিছে তাৰ ওচৰতে এজন বৃদ্ধ মানুহে মোক শপত মাৰি চুমা খাইছে ইয়াত সেইজন কোন আছিল সেইজন লক্ষ্মীনাথ বেজবৰুৱা আছিল আৰু মই আছিলোঁ শিক্ষক নীলকান্ত হাজৰিকাৰ ল'ৰা তাত পিছদিনা অসমীয়া কাগজত ওলাইছে সেইবিলাক মাহঁতে কাটিছে পঢ়িছে আৰু কোনোবাই কৈছে যে প্ৰথমৰ পৰাই হেডলাইন নিউজ সঁচাকৈ তেতিয়াৰ পৰাই গীতটো যে ভাল গীত গালে যে ডাঙৰ মানুহে চুমা খায় এইটো এটা অদ্ভুত ধৰণৰ শিহৰণ আপুনি কোনটো গীত গাইছিলে সেইটো গীত অলপমান মনত আছে কিহতে মানে হেৰিয়ে লক্ষ্মীনাথ বেজবৰুৱাদেউ হাওৰালৈ গুচি যাবগৈ গতিকে বিদায় সভা দিছে ঠায়ে ঠায়ে অসমত তেওঁ তেওঁ যাবগৈ কাৰণে আমাৰ দেউতা মাহীদেউ এইবিলাকে শিকাই দিছে মোক এটা গান কোনে লিখিছে কাৰণ নাজানো সেইটো হ'ল কিহতে হিয়াৰে আজি কওঁ তুমি যোৱা গৈ কৰ্তব্যে মাতিছে যদি যোৱা তুমি যোৱা গৈ এতিয়া কোনে লিখিলে ক'ব নোৱাৰোঁ দেউতাই নিজেই লিখিলে নেকি কিন্তু সেইটো দুটা লাইন মোৰ মনত আছে মই কৈছোঁ কিহতে হিয়াৰে আজি কওঁ তুমি যোৱা গৈ কৰ্তব্যে মাতিছে যদি যোৱা তুমি যোৱা গৈ আৰু তাৰ লগতে জড়িত হ'লে এই চুমা খুৱাব হেৰিটো আৰু লক্ষ্মীনাথ বেজবৰুৱা যে ইমান ডাঙৰ মানুহ পিছতহে জানিব পাৰিছোঁ গতিকে সেই দিনটো এটা মোৰ প্ৰিয় দৰ্শক এইখিনিতে আমি ভূপেন দাৰ সৈতে এটি গীত শুনো আহক
এটুকুরালো হুয়া মেঘ ভাহি যায় মোরো মন হংসয় বাট হেরুয়ায়, মই আছো শারদীয় খিৰিকী মুখত বুকুৱে বিচৰা জনলৈ বাট চাই, এটুকুৰা আলহুৱা মেঘ ভাঁহি যায় মোৰ বন হংসই বাট হেৰুৱাই, মই আছো শাৰদীয় খিৰিকী মুখত বুকুৱে বিচৰা জনলৈ বাট চাই, এটুকুৰা আলহুৱা মেঘ ভাঁহি যায়। বিজুলী চাকিৰ সৌ তাৰবোৰতে নিয়ৰে ওলমি কিবা কথা পাতে, বিশেষ বিন্দুত অঁকা এখনি মুখে এমুঠি অনুৰাগ দিতে ছটিয়া। ভূপেন দা, আপুনি এটি গীত ৰচনা কৰোঁতে বা সুৰ সৃষ্টি কৰোঁতে কেনেকুৱা পৰিৱেশত কাম কৰি ভাল পায়? মই এৰোপ্লেনটো লিখিছোঁ আৰু ছাপ্পান্নটা ডেড বডিৰ ওপৰত কত জীৱনৰ মৃত্যু হ'লো লিখিছোঁ। অসমত মই বাছত লেখোঁ, কৰফুট গধূলিতে কপিলি কুটিত কোন গুৰ খালী গাভৰুৱে গাই যেনি হেৰাই, সেইখিনি সময়ত মই অকলশৰীয়া হৈ যাওঁ। অকলশৰীয়া হৈ লিখিবলৈ ভাল লাগে, যদিও জনতাৰ গান লেখোঁ তথাপি এডাল পেঞ্চিল অলপমান কাগজ আৰু কমপ্লিটলি প্ৰাইভেচি মই লেখোঁ। আপুনি কেতিয়া বেছি? কেতিয়াবা সুৰো আহে লগে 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 সমান্তৰালভাৱে গীত লিখি থাকোঁতে সুৰো আহে, লিখোঁতে সুৰো আহে বা মিটাৰটো পাওঁ, মই আগতে গুণগুণাই লওঁ যে এইটো সুৰত দিম, আগতে গুণগুণাই লৈ পেলাই মিটাৰটো পাওঁ, মিটাৰটোৰ মতে লেখোঁ, লেখাৰ পিছত কণ্ঠৰে কিছুমান কিছুমান বেলেগ ৰূপ দিওঁ, গতিকে তিনিওটা মিলি এটা হয়। আৰু আই ফিল দেট ইচ চং মাষ্ট হেভ এ পাৰ্চনেলিটি অফ ইটছ অ'ন, প্ৰথম মুখখিনিত আৰম্ভণি, তাৰপিছত হেৰি, তাৰপিছত মধ্য আহিলে আৰু এটা কাৰটো ওপৰলৈ যোৱা এটা এণ্ড অন্তৰা আহিলে, গতিকে গোটেইটো এটা সৰু উপন্যাসৰ নিচিনা হয়। প্ৰিয় দৰ্শক, আশা কৰোঁ আমাৰ আজি বিশেষ গীতিমালিকা অনুষ্ঠানটি আপোনালোকে উপভোগ কৰিলে। তেনে আজিলৈ বিদায়, নমস্কাৰ, শুভৰাত্ৰি।